নমস্কাৰ বন্ধুসকল, আজিৰ ভিডিঅ'টোত মই নুছাম 400 টেবলেটৰ বিষয়ে আলোচনা কৰিম। এই নুছাম 400 টেবলেটটো কি কামত ব্যৱহাৰ কৰা হয়, ইয়াতে কি কম্পজিশ্যন আছে, ইয়াৰ মূল্য কিমান আৰু ইয়াৰ কোম্পানীটোৰ নাম কি, এই টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ কি অসুবিধা হ'ব পাৰে আদিৰ বিষয়ে ভিডিঅ'টোত আলোচনা কৰিম। তো বন্ধু বান্ধৱীসকল, আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাব। বন্ধুসকল, এই নুছাম 400 টেবলেটটো মেনুফেকচাৰ কৰিছে একুমছ ড্ৰাগছ এণ্ড ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেড আৰু ইয়াতে থকা মূল কণ্টেণ্টটো হ'ল ইয়াতে আছে এডিমেটইনিন 400 mg। বন্ধুসকল, ইয়াতে মোৰ 10টা টেবলেট আছে আৰু ইয়াৰ মূল্য হ'ল 799 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰত পাই যাব অথবা আপোনালোকে অনলাইনত অৰ্ডাৰ কৰি কিনি ল'ব পাৰে। বন্ধুসকল, এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে এটা অনুৰোধ জনাওঁ, যদিহে আপুনি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। এই নুছাম 400 টেবলেটটো যকৃত ৰোগ, লিভাৰৰ ৰোগ আৰু অষ্টিঅ'আৰ্থৰাইটিছ বেমাৰত ব্যৱহাৰ কৰা হয়। বন্ধুসকল, যদি কোনো ব্যক্তিৰ খোৱাৰ পিছত ডাইজেশ্যনৰ প্ৰব্লেম হৈ যায়, এচিডিটি হয়, গেছ হয়, মূৰ ঘূৰাই আদি এনেকুৱা কণ্ডিশ্যনত এই টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, নুছাম 400 টেবলেটটো ব্যৱহাৰ কৰাৰ আগতে আপোনালোকে সদায় ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। যদি কোনো লোকৰ লিভাৰৰ সমস্যা হয়, ফেটি লিভাৰ হয়, লিভাৰ চিৰ'চিছ হয়, এনেকুৱা কণ্ডিশ্যনত এই টেবলেটটো ব্যৱহাৰ কৰা হয়। লিভাৰ সুস্থ আৰু সতেজ কৰাৰ কাৰণে এই টেবলেটটো 100% কাম কৰে। বন্ধুসকল, যদি কোনো লোকৰ অতিৰিক্ত পেটৰ ইনফেকশ্যন হয়, যাৰ ফলত পেট ফুলি উঠে, বদহজম হয়, কোনো খাদ্য খাবলৈ মন নাযায়, এনেকুৱা কণ্ডিশ্যনত এই টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, যদি কোনো লোকৰ অতিৰিক্ত গেছৰ ফলত মূৰ ঘূৰাই, বমি ভাৱ হয়, ডিপ্ৰেশ্যন হয় আদি এনেকুৱা কণ্ডিশ্যনত এই টেবলেটটো ব্যৱহাৰ কৰা হয়। বন্ধুসকল, শৰীৰত থকা ক্ষতিকাৰক টক্সিনসমূহক আঁতৰাই অনাৰ কাৰণে এই টেবলেটটোৱে বহুতো গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে। এই নুছাম 400 টেবলেটটো আপোনাৰ হাড় আৰু অস্থিৰ যিকোনো ধৰণৰ সমস্যা দূৰ কৰাত সহায় কৰে, লগতে হাড় মজবুত কৰি ৰখাৰ কাৰণে সহায় কৰে। বন্ধুসকল, যিসকল লোকৰ ফেটি লিভাৰ হৈছে, আপোনালোকে চৰ্বি থকা খাদ্যসমূহ বেছিকৈ নাখাব, যাৰ ফলত আপোনাৰ বহুতো সমস্যা হ'ব পাৰে। আপোনালোকে সদায় নিৰামিষ খাদ্য খাব লাগিব, যেনেকৈ সেউজীয়া শাক পাচলি, দাইল আদি উদ্ভিদজাতীয় খাদ্য আপোনালোকে খাব লাগিব। বন্ধুসকল, ৰোগৰ ওপৰত আৰু শৰীৰৰ ওজনৰ ওপৰত নিৰ্ভৰ কৰি এই টেবলেটটো ব্যৱহাৰ কৰা হয়। এই নুছাম 400 টেবলেটটো এটাকৈ টেবলেট খোৱাৰ পিছত অথবা আপোনালোকে খোৱাৰ আগতে ব্যৱহাৰ কৰিব পাৰে। এই নুছাম 400 টেবলেটটো গৰ্ভৱতী মহিলাই ব্যৱহাৰ নকৰিব, আৰু যিসকল লোকৰ এলাৰ্জিৰ প্ৰব্লেম আছে সেইসকলে এই টেবলেটটো কেতিয়াও ব্যৱহাৰ নকৰিব। শিশুক স্তনপান কৰোৱা মহিলাই এই টেবলেটটো ব্যৱহাৰ নকৰিব। যদি কৰিব বিচাৰিছে তেন্তে আপোনালোকে ডক্টৰৰ পৰামৰ্শ লৈহে ব্যৱহাৰ কৰিব। এই নুছাম 400 টেবলেটটো ব্যৱহাৰ কৰাৰ পিছত আপোনাৰ ছাইড ইফেক্ট দেখা দিব পাৰে, যেনেকৈ আপোনাৰ ডায়েৰিয়া হোৱা, বমিৰ ভাৱ, গেছ, হাৰ্টবাৰ্ণৰ সমস্যা, মূৰ ঘূৰোৱা, অনিদ্ৰা আদি এনেকুৱা ধৰণৰ সমস্যা দেখা দিব পাৰে। যদি এনেকুৱা ধৰণৰ সমস্যা দেখা দিয়ে তেন্তে আপোনালোকে চিন্তা কৰিবলগীয়া কোনো কাৰণ নাই, কাৰণ এইবোৰ সাধাৰণ ছাইড ইফেক্ট। ইয়াৰ ওপৰত যদি কোনো ছাইড ইফেক্ট দেখা দিয়ে তেন্তে আপোনালোকে এই টেবলেটটো ব্যৱহাৰ কৰিবলৈ বন্ধ কৰিব আৰু ডক্টৰৰ পৰামৰ্শ ল'ব। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে প্লিজ এটা লাইক কৰি দিব, আৰু এই নুছাম 400 টেবলেটটো বিষয়ে অধিক জানিবৰ কাৰণে আপোনালোকে কমেণ্ট কৰি জনাই দিব পাৰে। ধন্যবাদ।